টিউমার হইছে। এই কোকায়টো থাকে মানে তোর একো হব হইছে। এই শুভ ক্ষণতে মোৰ তাই স্যালারিটো দি প্ৰমোশনটো কৰি দে না। কি হল উঠা আকৌ? এবাৰ আকৌ কি হল? কিছু আধৰুৱা কাম সম্পূৰ্ণ কৰিবলৈ আছে। কি আধৰুৱা কাম? তই পুনৰ সেইখন ঘৰলৈ লাগিব। তই গম পাৱনে, দামিনী ঘৰলৈ উভতি আহিছে, কিন্তু সিহঁত দুটা সুখী নহয়। আৰু বিভু? বিভু সুখীনে? সিহঁত দুটাৰ মাজতে যেতিয়া সুখৰ সম্পৰ্ক নাথাকে, বিভু কেনেকৈ সুখী হ'ব? এতিয়া মোক কি কৰা উচিত খুৰা? হেল্ল' হেল্ল' শান্তনু, মই হৰতে কৈছোঁ, মাদ্ৰীৰ খুৰাক। অঁ কওক, তোমাৰ ওচৰত কোনোবা আছে নেকি? নাই, কিয়? মাদ্ৰীয়ে তোমাৰ লগত কথা পাতিবলৈ বিচাৰিছে। আপুনি তাইক বুজাই দিয়ক, মোৰ তাইৰ লগত পাতিবলগীয়া একো নাই আৰু মোক ফোন কৰি নাথাকিব। দেখিছা আজিকালি মই ভাল হৈ গৈছো, বেছি সময়ো লোৱা নাই, গোটেইখিনি বস্তু সোনকালে কিনি ললো। কি হল? মাদ্ৰী খুৰাকে মোক ফোন কৰিছিলে। কিয়? তাই বোলে মোৰ লগত কথা পাতিবৰ মন, আৰু মই কথা নাপাতো বুলি কৈ ফোনটো কাটি দিলো। কিয় তেনেকুৱা কৰিলা? কথা পাতিব লাগিছিল। কি কথা পাতিবলগীয়া আছে তাইৰ লগত? মই নিবিচাৰো অতীতত ভুলে আহি মোক আকৌ আমনি কৰক। কিন্তু মাদ্ৰী বা কিয় কথা পাতিব বিচাৰিছিল? এতিয়া মাদ্ৰীয়ে মোৰ লগত কিয় কথা পাতিব বিচাৰিছে সেইবোৰ ভাবি কোনো লাভ নাই। মাদ্ৰীৰ যি অধ্যায় আছিলে ইয়াতে শেষ হৈছে। নহয়, ভাবাচোন, তাই ঘৰ ত্যাগ কৰা কিমান দিন হল, আজি বা হঠাতে কিয় ফোন কৰিলে? সেইবোৰ আমাক কিয় লাগে? মই এনেও জানো এদিন এদিন তাই মোক ফোন কৰিবই, এতিয়া ফোন উঠালে হল। আমি দামিনীক ফোন কৰিব লাগিব। দামিনীয়ে অন্তত আনৰ কথা নেপেলায় আৰু সেই সুবিধা আমি ল'ব লাগে। ফোনটো কৰোৱে ৰবা। বলা, তুমি যি ভাবিছা সেইটোৱে কৰা উচিত। তুমি ইয়াতে অলপ ৱেইট কৰ, মই গাড়ীখন লৈ আনোগৈ। হেল্ল' হেল্ল' দামিনী, মোৰ লগত মাদ্ৰী আছে। মাদ্ৰীয়ে তোমাৰ লগত কথা পাতিবলৈ বিচাৰিছে। কথা পাতাচোন, মই তাইক ফোনটো দিছোঁ। বাইদেউ, মই মাদ্ৰী। মই গম পাইছোঁ আপুনি এটা সময়ত মোক লগ ধৰিব বিচাৰিছিল, তেতিয়া মই আপোনাক লগ কৰিব নোৱাৰিলোঁ। কিন্তু মই এতিয়া গুৱাহাটীলৈ আহিছোঁ আপোনাক লগ কৰিবলৈ। আপুনি নানা ক'ব, আপুনি মোক লগ কৰিবই লাগিব। বাইদেউ, তুমি মোক কিয় লগ কৰিব বিচাৰিছা? কিছুমান আধৰুৱা কথা আপোনাক ক'বলৈ বাকী আছে, ফোনতে নোকোৱা কিয়? তুমি দিয়া কষ্টবোৰ কিবাকৈ পাহৰিছোঁ। এতিয়া তোমাক লগ কৰি সেইবোৰ আকৌ মনত পেলাবলৈ মোৰ আৰু মন নাই। ময়ো বহুত কষ্ট পাইছোঁ বাইদেউ। আপুনি বাহিৰতে থকা যেন লাগিছে, ক'ত আছে কওকচোন, মই গৈ আছোঁ। কিয় তুমি মাদ্ৰীক লগ কৰিম বুলি কৈছা? তুমি দেখোন গমেই পাইছা তাই মোক ফোন কৰিছিলে। মই পাত্তা নিদিয়াৰ কাৰণেহে তোমাক ফোন কৰিছে। মোৰ বোধেৰে তুমি তাইক লগ কৰিব যাব নালাগে। চোৱা দামিনী, আমি সকলো পাহৰি ইজনে সিজনক নতুনকৈ জীৱনটো আৰম্ভণি কৰাৰ প্ৰতিশ্ৰুতি দিছিলোঁ, পাহৰি গলা নেকি? শুনা শান্তনু, সকলো পাহৰি নতুনকৈ আৰম্ভ কৰিব লৈছোঁ। তুমি কি ভাবিছা, মাদ্ৰী আহিব, তাই মোক দুষাৰমান কথা শুনাব আৰু মোৰ মনটোক সলনি কৰি দিব? ক্ষমা মানিছোঁ, মাজতে মোৰ মনটো অস্থিৰ হৈ আছিল, কিন্তু এতিয়া মই স্থিৰ হৈ আছোঁ, চিন্তা নকৰিবা।
কিন্তু দামিনী, কিছুমান মানুহৰ পৰা যিমান আঁতৰত থাকিব পাৰা সিমানেই ভাল। যদি মই তাইক লগ নকৰোঁ বুলি কওঁ, তাই কি উদ্দেশ্যেৰে আহিছে আমি গম নাপাম। ভবা নাছিলো জীৱনত পুনৰ আপোনাৰ সন্মুখীন হ'ব লাগিব বুলি। কিন্তু মানুহৰ মনটোও চাওকচোন, সলনি হওঁতে এক মুহূৰ্তও নালাগে। কোৱা, কিয় পাতিছিলা? সঁচা কথা ক'বলৈ গ'লে মই সকলোবোৰ কথা পাহৰি নতুনকৈ জীৱনটো আৰম্ভ কৰাৰহে চেষ্টা চলাই আছো বাইদেউ। কিন্তু খুৰাই মোক সোঁৱৰাই দিলে কিছুমান আধৰুৱা কামৰ কথা। খুৰাই মোক কৈছিল, আপুনি বিভুক মোৰ হাতত গতাব বিচাৰিছে। তুমি তাৰমানে বিভুক লগ কৰিবলৈ আহিছা? নাই, নে তুমি বিভুক লগত নিয়াৰ উদ্দেশ্যে আহিছা? বিভুক মই আপোনাৰ হাতত গতাইছো বাইদেউ। এতিয়া বিভুৰ মাক আপুনি। বিভুই তোমাক পাহৰিব পৰা নাই, আৰু কোন সন্তানেনো নিজৰ মাকক পাহৰিব পাৰিব? তাৰ কাৰণে ভাল এইটোৱে হ'ব যে সি তাৰ জন্ম দিয়া মাকক পাহৰি পেলাওক। কান্দিলে কান্দিবলৈ দিব, সি পোৱা এই কষ্ট তাৰ ভাল ভৱিষ্যতৰ বাবে খুবেই দৰকাৰী বাইদেউ। তুমি গৈ এবাৰ বিভুক লগ কৰাগৈ। মই সংসাৰখন ত্যাগ কৰিছোঁ বাইদেউ, তথাপিও মই অন্তিমবাৰৰ বাবে এইবাবে উভতি আহিছোঁ যাতে আপোনাৰ মনত থকা ভুল ধাৰণাবোৰ মই আঁতৰাব পাৰোঁ। ভুল ধাৰণা? শান্তনুৰ ভিতৰত সম্পূৰ্ণৰূপে দামিনী আছে, তাৰ বাহিৰে কোনো নাই। মই মাথো ষড়যন্ত্ৰৰ মাধ্যমেৰে এটি সম্পৰ্ক স্থাপন কৰিছিলোঁ য'ত কোনো আবেগ অনুভূতি নাছিল। মাতৃ আৰু মাতৃৰ স্মৃতিবোৰ মচি পেলাওক। চাওক কিমান ধুনীয়া সংসাৰ এখন আছে আপোনালোকৰ। আপুনি, শান্তনু আৰু বিভু, এই মাতৃ জীৱনত আৰু কেতিয়াও আপোনালোকৰ সন্মুখলৈ নাহে। পাহৰি যাওক কোনোবা যে মাতৃ আছিল, পাহৰি যাওক বিভুৰ মাক কোনোবা যে মাতৃ। বিভুৰ মাক দামিনী, আপোনাৰ সন্তান বিভু। মাতৃ, মই তোমাৰ বিষয়ে ভুল বুজি আছিলোঁ। মানিছো তুমি বহুত নকৰিবলগীয়া কাম কৰিছা, কিন্তু ভিতৰৰ পৰা তুমি মানুহজনী ভাল। উচিত অনুচিত বিচাৰ কৰাৰ শিক্ষা তোমাক কোনেও নিদিলে, কিন্তু তুমি যিহেতুকে উপলব্ধি কৰিছা এতিয়া নতুনকৈ জীৱনটো আৰম্ভ কৰিব পাৰিবা। নতুনকৈ জীৱন আৰম্ভ কৰাৰ চেষ্টাইটো কৰি আছো বাইদেউ, আপুনি চিন্তা নকৰিব। মই য'ত আছো উচিত ঠাইতে আছো আৰু সুখী আছো। কেৱল মোক আশীৰ্বাদ দিয়ক বাইদেউ। তহঁতৰ সমস্যাবোৰৰ লগত লাগি থাকোঁতে থাকোঁতে মোৰ নিজৰ সাংসাৰিক জীৱনৰ কথা পাহৰিয়ে গৈছো। অঁ, তহঁতেও পাহৰিছ তহঁতৰ দায়িত্বৰ কথা। কি দায়িত্বৰ কথা কৈছো? এইটো বৰ আচৰিত কথা হ'ল। ভবা নাছিলো মাতৃয়ে দামিনীক এইবোৰ কথা ক'বলৈ মাতি নিব। আচলতে কি জান, দামিনীবোৰ তেনেকুৱাই। বৌৰ লগত যদি কোনোবাই অন্যায় কৰে সেই মানুহজনে এদিন উপলব্ধি কৰিব লাগিব আৰু তেওঁ নিজে আহি বৌৰ ওচৰত ক্ষমা বিচাৰিব লাগিব। মাতৃৰ লগতো তেনেকুৱাই হ'ল। তই গোটেই দুখখিনি মাতৃকা জাপি দি ককায়েক বচাব বিচাৰ নাইতো?
কিন্তু এটা কথা মনত ৰাখিবি, এই গোটেই কণ্ডলবোৰৰ মাজত যদি কোনোবা মানুহ আছে, সেয়া হ'লো মই, অপৰাধী হৈছো মই। এবাৰ নহয় বহুতবাৰকৈ ভুল কৰিছোঁ, তথাপিও চা মই কিমান ভাগ্যৱান যে মই পুৰণি জীৱনটো আকৌ উভতাই পাইছোঁ। ঠিকে আছে, তই যদি এইবাৰ তেনেকুৱাবোৰ আকৌ কৰ নহয়, মই কিন্তু তোৰ সৰু ভাইৰ হৈ নাথাকিম, একেবাৰে ককায়েৰ হৈ যাম। তই মোক শুধৰাতকৈ মোৰ ভুলবোৰৰ পৰা জীৱনৰ আচল শিক্ষাটো ল'বি। আমি যদি আমাৰ মাজত থকা এই খং ৰাগ এইবোৰ যদি ত্যাগ কৰিব পাৰোঁ নহয়, চাবি আমাৰ সাংসাৰিক জীৱনটো বিৰাট ধুনীয়া হৈ পৰিব। মোৰ সাংসাৰিক জীৱনত দুখ নাছিল ৰ, তহঁতৰ সমস্যাবোৰৰ লগত লাগি থাকোঁতে থাকোঁতে মোৰ নিজৰ সাংসাৰিক জীৱনৰ কথা পাহৰিয়ে গৈছোঁ। অঁ, তহঁতেও পাহৰিছ তহঁতৰ দায়িত্বৰ কথা। কি দায়িত্বৰ কথা কৈছ? তই চাগে পাহৰিলি, ডাঙৰ দা বিয়াত মই কিমান কষ্ট কৰিছিলোঁ, আৰু তোৰ বিয়াত দৰাৰ লগত যাওঁতে কিমান নাচিছিলোঁ। সেই বয়সতে মুখ্য আকৰ্ষণ মই আছিলোঁ। তই ক'ব কি বিচাৰিছ? তহঁতৰ দায়িত্ব জ্ঞান বোলা বস্তুটো নাই নি খৰুদা, মোৰ যে বিয়াখন পাতি দিয়া নাই। তই দেখোন মন্দিৰত গৈ ডাইৰেক্ট কামটো কৰি আহিলি, তথাপিও ঘৰৰ একমাত্ৰ সৰু ল'ৰা বুলি তহঁতৰ কি মন নাযায় মোৰ বিয়াত নাচিবলৈ? এই কথাষাৰ মই নভবা নহয়, কিন্তু নিজৰ সমস্যাবোৰৰ মাজতে ইমান দিনে সদায় ফচি থাকিলোঁ। দুখ কৰিব নালাগে দে, অলপ পইচা খৰচ হ'ব, মোক হানিমুনত পঠাই দে। তোৰ যে সৰু কালৰ স্বভাৱবোৰ এতিয়াও নগ'ল ন? সৰু যে, শুন, বেছি খৰচ নহয়, বিদেশলৈ নাযাওঁ, গোৱালৈকে যাম। আৰু তই এটা কাম কৰিবি, ফ্লাইটত যোৱা দুটা টিকেট মোক বুক কৰি দিবি, আৰু ডাঙৰ দাক মই হোটেলত থকাৰ দায়িত্বটো ল'ব দিম। যাব পাৰিবি, কিন্তু তই যিমান দিন অফিচ ক্ষতি কৰ সিমান দিন আহি অভাৰ ডিউটি কৰিব লাগিব। হ'ব দে, কনচা নোমোৰ অফিচত মূৰৰ ঘাম মাটিত পেলাই কাম কৰোঁ সৰুদা, আধা টাইম মোবাইল টিপি থাকোঁতে যায়। তই কি গোটেই লাইফটো এনেকৈ চলিম বুলি ভাবিছ নেকি? অহ, এনেকৈয়ে চলিম। বল যাওঁ, আজি বহুত দিনৰ মূৰত এনেকৈ এটা ভাল সময় পাৰ কৰিলোঁ, এতিয়া আটাই মিলি বঢ়িয়াকৈ এসাঁজ খাম। বল বল। এইটো লোৱা টিফিন আৰু গোটেইখিনি শেষ কৰিহে আহিবা। Yes, ma'am, পুৰা ফিনিশ কৰি আহিম। দুটা পাপেক পুতেক একেই, এটাইও শেষ কৰি নাখায়। এক্সকিউজ মি, আৰাধ্যা নহয় জানো? মোৰ যে ৱাইফ আপুনিয়ে ন? নহ'লে কোন? বহুত বেলেগ দেখিছো যে। সেইবোৰ এটা বাদ দিয়া, এতিয়া কোৱা তুমি ব্ৰেকফাষ্টত কি খাবা, লাঞ্চত কি খাবা, আৰু ডিনাৰত কি খাবা? ব্ৰেকফাষ্ট মানে বনোৱাই নাই, আৰু তুমি বনাবা ব্ৰেকফাষ্ট? অফিচ যাব হ'লে দেখোন। বনাইছে বনাইছে, এয়া মোৰ টেষ্টৰ বাবেহে, আজি মোৰ পাকঘৰ টেষ্ট আছে জানা। এতিয়া চাবা তাই আকৌ মেগীকে বনাব। ভালে হৈছে দিয়া, কমচে কম একেটা বস্তুকে বনাই বনাই তাই সেইটোত এক্সপাৰ্ট হৈ যাব। আকৌ পাহৰিলা ন? কি যে হব নহয়, ৰবা। যদিও মই সম্বন্ধত তোমাতকৈ ডাঙৰ, কিন্তু ঘৰ চলোৱাৰ ক্ষেত্ৰত তুমি মোতকৈ বহুত ওপৰত, গতিকে ঘৰৰ ডাঙৰ হিচাপে এয়া মোৰ তোমাক আদেশ, লোৱা। তোমাক বহুত বহুত ধন্যবাদ ভগৱান। দামিনী, মোৰ আৰু আমাৰ গোটেই ঘৰখনৰ ওপৰত যেন তোমাৰ কৃপা দৃষ্টি সদায় এনেকৈ থাকে। দেখিছা মোক সিহঁতে কিমান মৰম কৰে, তুমি সদায় বিচাৰিছিলা নহয় তোমাৰ ল'ৰা ছোৱালীকেইটাৰ মাজত মই আদৰ্শ হোৱাটো। চোৱা, আজি মই সিহঁতৰ বাবে এক আদৰ্শ।
দামিনী বাইদেউ আজি তুমি না নকৰিবা। নহয় বাইদেউ, ঘৰৰ চাবিবোৰৰ ওপৰত আপোনাৰ অধিকাৰ আছে, আপুনি ঘৰৰ ডাঙৰ। যদিও মই সম্বন্ধত তোমাতকৈ ডাঙৰ, কিন্তু ঘৰ চলোৱাৰ ক্ষেত্ৰত তুমি মোতকৈ বহুত ওপৰত, গতিকে ঘৰৰ ডাঙৰ হিচাপে এয়া মোৰ তোমাক আদেশ। লোৱা, আমাৰ ঘৰখন ভালদৰে চম্ভালা। এতিয়া মোৰ জীৱনত সকলো ঠিক হৈ গ'ল। মই বিচাৰতকৈ ভগৱানে মোক বহুত বেছি দিলে। তোমাক বহুত বহুত ধন্যবাদ ভগৱান। দামিনী, মোৰ আৰু আমাৰ গোটেই ঘৰখনৰ ওপৰত যেন তোমাৰ কৃপা দৃষ্টি সদায় এনেকৈ থাকে। আজি বা সম্পূৰ্ণ ভগৱান, মোৰ ওচৰত মোৰ স্বামী, মোৰ ল'ৰা আৰু এটা সুন্দৰ পৰিয়াল আছে। মই আজি বহুত সুখী। মোক আপুনি চিনি পোৱা নাই নহয়? নাই, মই শ্যামন্তিকা, এডভোকেট শ্যামন্তিকা চৌধুৰী। নমস্কাৰ। নমস্কাৰ। মোক আপুনি কেনেকৈ চিনি পায়? মই আপোনাৰ জীৱনৰ সকলো কথাই জানো। আপোনাৰ জীৱনৰ বেদনা, কষ্ট আৰু প্ৰত্যাহ্বানখিনি মই ভালদৰে উপলব্ধি কৰিব পাৰিছোঁ, কাৰণ মোৰ জীৱনৰো আছে এক মৰ্মস্পৰ্শী কাহিনী। মই কি ভাবোঁ জানে? মানুহে দুখ কষ্টবোৰ ধৈৰ্য সহকাৰে অতিক্ৰম কৰিব পাৰিলে এদিন নহয় এদিন সুখ আহিবই। সুখবোৰ আচলতে নিজে বিচাৰি ল'ব জানিব লাগে। জীৱনত মই বহুত কিবা পালোঁ আৰু বহুত কিবা হেৰুৱালোঁ। এতিয়া নিজৰ সুখখিনি নিজে বিচাৰি ল'বলৈ চেষ্টা কৰিছোঁ। মোৰ সন্তানটোক লৈ সুখৰ সন্ধান কৰা অভ্যাস কৰিছোঁ। আপুনি জীৱনত কি হেৰুৱাইছে মই নাজানো, কিন্তু কিবা হেৰুৱালেও আপুনি এক ডাঙৰ সম্পদৰ অধিকাৰিণী। সেই সম্পদ আপোনাৰ সন্তান। আপোনাৰ সন্তানেই আপোনাৰ জীৱনটো সুখী কৰিব। মোৰ ল'ৰাটোক পোৱাৰ পিছত মোৰ অনুভৱ হৈছে যেন মই নেদেখা নদীৰ ঘাটটো বিচাৰি পাইছোঁ। নেদেখা নদীৰ ঘাট? অঁ, মোৰ জীৱনৰ সংঘাতত মোৰ জীৱনটোক উটুৱাই দিছিলোঁ এটা নেদেখা নদীৰ ঘাটৰ সন্ধানত। মই মোৰ কাহিনী আপোনাক শুনাব বিচাৰোঁ, শুনিবনে? নিশ্চয় শুনিম। আপোনালোকেও আহক, শ্যামন্তিকা চৌধুৰীৰ কাহিনী আপোনালোকৰ জানো শুনিবৰ মন নাই। আপোনালোকে দামিনীৰ কাহিনীটো যেনেদৰে শুনিলে, মোৰ কাহিনীটোও শুনক। প্ৰেম, বিচ্ছেদ, সংঘাতৰ প্ৰতাৰণা, এটি জীয়া কাহিনী, নেদেখা নদীৰ ঘাট। তই যদি এই আহ্বানক নেওচা দি জিৰণি লৈ থাক, তেন্তে জীৱনৰ বহুত সুযোগ হেৰুৱাব লগাও হ'ব পাৰে। ঐ, দুনিয়া বাদ দিবলৈ ক, মানি ল'ম, কিন্তু চন্দ্ৰালীক বাদ দিয়াৰ কথা নকবি। মই তোমাৰ প্ৰেমত পৰা নাইতো। বিচিত্ৰ চৌধুৰী জীয়েকে যদি 1,00,000 টকীয়া বস্তু পচন্দ, তেন্তে সেই বস্তুটো যাতে আহিছে 2,00,000 টকীয়াটোহে কিনে। জীৱনৰ কোন কেঁকুৰিত কি হেৰাল, কৰ আশা কত লুকাল। দামিনী কো পাৱাৰ।